नमस्कार मामुन किचन चेनेल आपनलोके स्वागतम जानाइछो। आज मैं आपनलोकर माजले लै आइछो आचार। आचार खासाके सकलोए भाल पाए आरु घरत बनुवा आचार तो कबय नालागे। आज मैं आपनलोकक देखुवाब लैछो आदा नहरु केसा जलकिया आरु खरियहर एबिध सुस्वादु आचार। एतिया बोलक तेंते कि पद्धतित आरु कि सामग्री लागिब मैं आपनलोकक देखुवाय गय आइछो। बनाबले बहुत बेसि सामग्री नालागे, बहुत कम सामग्रीते कसुआडो आचार बनाय तैयार करिब पारि। इयाते मय केसा जलकिया लैछो, केसा आरु पका दुटा लैछो, लै गोटे गोटे धुई एघन्टा मान रोद थुकुवाइ लैछो। तार पिछत एखिनि सरु सरु टुकुरा करि एनेके काटि लैछो। एखिनि आदाखिनिओ मय बाकलि गुछाइ धुई रोद थुकुवाइ सरु सरु टुकुरा करि काटि लैछो। एखिनि नहरु मय बाकलि गुछाइ धुई रोद थुकुवाइ टुकुरा करि लैछो। এইখিনি বগা সৰিয়হ, এইখিনিও মই ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। আৰু এইখিনি ক'লা সৰিয়হ, এইখিনিও মই ধুই লৈছোঁ। আপোনালোকে যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে, বগা বা ক'লা, মই দুয়োটাই দিছোঁ। ইয়াতে লাগিব আপোনালোকৰ ভিনেগাৰ, লাগিব অলপ মিঠাতেল, এইখিনি নিমখ হয় আৰু এইখিনি নেমুৰ ৰস। এটা নেমুৰ এফাল মই ৰস উলিয়াই লৈছোঁ। এতিয়া মই আপোনালোকক পিছৰ পদ্ধতিখিনি দেখুৱাই আছোঁ। শুকান মিক্সি জাৰ এটা লৈছোঁ। এতিয়া মই জাৰটোত এই সৰিয়হখিনি মই পিচি দিম, আধা পিচাপ কৰিম, গোটেই গুড়ি কৰি নিদিওঁ। এইখিনি একেলগ কৰি মই এইখিনি ভালদৰে মিক্সিত পিচি ল'ম। এইখিনি মই এনেকৈ আধা পিচা কৰি ল'লোঁ, বেছি গুড়া কৰা নাই, বেছি গুড়া কৰিলে ভাল নালাগিব। এনেকুৱা আধা পিচা কৰি ল'ব। মই পানী নথকা শুকান বাউল এটা লৈছোঁ। ইয়াতে মই জলকীয়াখিনি দি দিলোঁ, আদাখিনি, নহৰুখিনিও দি দিছোঁ ইয়াতে। আৰু ইয়াতে মই এইখিনি সৰিয়হখিনি, আধা পিচা সৰিয়হখিনি দি দিম। এইখিনি মই গোটেইখিনি দি দিলোঁ। এতিয়া মই ইয়াতে নিমখ দিম। নিমখটো অলপ বেছিকৈ দিব, তেতিয়া আচাৰটো বেয়া নহয়। এইখিনি মই নিমখ দিলোঁ। ইয়াতে মই ভিনেগাৰখিনি দি দিলোঁ, এইখিনি নেমুৰ ৰস, এইখিনিও দি দিলোঁ ইয়াতে। আৰু এইখিনি হৈছে মিঠাতেল, এই গোটেইখিনি দি দিলোঁ। এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। এনেকৈ এইখিনি এনেকৈ মই ভালদৰে মিক্স কৰি ল'লোঁ। এই আচাৰবিধ খাবলৈ বহুত বেছি ভাল লাগে। কেতিয়াবা মুখৰ ৰুচি নাথাকিলেও এই আচাৰবিধেৰে ভাত খাব মন যায়। এবাৰ আপোনালোকে এনেকুৱাকৈ এই আচাৰবিধ বনাই খাই চাবচোন, সদায় খাব মন যাব। আৰু এই আচাৰবিধ বনাব এইটো কাৰণে ভাল, ইয়াতে মছলা বেছি নালাগে। আৰু ইয়াতে ইচ্ছা কৰিলে আপোনালোকে বুট দিব পাৰে। বুটটো, গোটা বুটটো, আপোনালোকে যিটো ক'লা বুট আছে সেইটো আপোনালোকে ভিনেগাৰ তিয়াই থৈ দিব, দি ইয়াতে দি দিব পাৰে। এয়া চাওক, ভালদৰে গোটেইখিনি মিক্স হৈ গ'ল। আৰু এই আচাৰবিধত আপোনালোকৰ এটা কাৰণে ভাল, মিঠাতেল বেছি নালাগে, মিঠাতেল দিব নালাগে। এইখিনি মই ভিনেগাৰ নেমুৰক দিছোঁ নহয়, ইয়াতে আপোনাৰ আচাৰখিনি বেয়া হৈ নাযায়। এইখিনি এনেকৈ মাজে মাজে এইখিনি আমাৰ ভালদৰে মিক্স হৈ গ'ল। আচাৰখিনি ভালদৰে মিক্স কৰি দিব। এতিয়া মই এইখিনি দেখিছে, দেখিব ইমান ধুনীয়া হৈছে কালাৰিং। এইখিনি এতিয়া ভাল শুকান কণ্টেইনাৰ এটাত ভৰাই থৈ দিম, চাব যাতে পানী নাথাকে। এইখিনি মই এতিয়া ইয়াতে ভৰাই থৈ দিম।
সেইখিনি আপোনালোকে মাজে মাজে ৰ'দত শুকুৱাই থাকিব, কিন্তু ঢাকনিখন খুলি ৰ'দত দিব আৰু ৰ'দৰ পৰা আনি ঢাকনিখন লগে লগে মাৰি নিদিব, নহ'লে আচাৰখিনি নষ্ট হ'ব পাৰে। আচাৰ মেলি দিওঁতে সদায় ঢাকনিখন খুলি তাত এখন কাপোৰ বান্ধি দিব, তাৰপিছত আচাৰবিলাক মেলি দিব, তেতিয়া আপোনালোকৰ সেই আচাৰবিধ বহু দিনলৈকে ভালে থাকে। এইখিনি আমাৰ এইটোত হৈ গ'ল, এইখিনি মোৰ বেছি হৈ গ'ল, এইখিনি মই বেলেগ এটা কণ্টেইনাৰত ভৰাম। এয়া আমাৰ খাবৰ বাবে ৰেডি হৈ গ'ল আদা নহৰু জলকীয়া আৰু সৰিয়হৰ সুস্বাদু আচাৰ। এই আচাৰবিধ বনাবলৈ বহুত বেছি সামগ্ৰী নালাগে, ঘৰত থকা সামগ্ৰীৰে আমি এই আচাৰবিধ বনাই তৈয়াৰ কৰিব পাৰোঁ আৰু খাবলৈও বহুত বেছি সুস্বাদু হয়। এই আচাৰবিধ বনোৱা নাই যদি আপোনালোকে এবাৰ ঘৰত বনাই খাই চাব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ, ধন্যবাদ।